টাইম স্টার্ট হবো এটা তো 11:35 হচ্ছে তো স্যার টাইম আছে আর জিপিএসে কি হবার কেনে বলার বন্ধ হয় প্রোগ্রাম স্টার্ট হয়ে গেল তো বস্তুটো বেলেগ একো নহয় এনভেলপৰ ভিতৰত মোক ছাৰে কৰ্টৰ পৰা দি পঠাইছে এইটো তো এইটো মানে যাই কেনে বাইহাটা চাৰিআলি পোষ্ট অফিচত দিব লাগিব তাৰপিছত প্ৰগ্ৰাম চাব লাগিব তো এনভেলপৰ ভিতৰত যি বস্তু আছে সেইটো মানে বস্তু যাব চেন্নাইলৈকে তো তাৰে আগত মানে মই যাই কেনে যাব লাগিব পোষ্ট অফিচত বাইহাটা চাৰিআলি পোষ্ট অফিচত যাই কেনে সেইটো বস্তু জমা দিব লাগিব ৰিচিপ্ট এখন ওলাব লাগিব ওলাই কেনেহে মই কলেজ যাব লাগিব তো 5 তাৰিখলৈকে যাওঁ আৰু বাইহাটা চাৰিআলি পোষ্ট অফিচলৈকে তো হেৰি গ'লো বাছত আৰু এতিয়া কলেজত যাই আছোঁ কিন্তু কাম বহুত হে গাইজ বাপৰে বাপ আগে পোষ্ট অফিচত সোমাব লাগিব তাৰপিছত কলেজ যাব লাগিব তাৰপিছত প্ৰগ্ৰাম চাব লাগিব বাপৰে বাপ তো বলক বলক চাওঁ এটা টাইম লেপ্স চাওঁ টাইম লেপ্স টাইম লেপ্স মানে ব্লগ বনাই আছে লাহে লাহে তো হেৰি কৰি মানে মই চেনেল লিংক ডিস্ক্ৰিপশ্যনত দিলে আপোনালোকে যাই চাব আমাৰ এচি ফেমিলিছৰ পৰা অলপ মৰম দিব আৰু এতিয়া আমি যাব লাগে পোষ্ট অফিচত তো পোষ্ট অফিচত যাই কেনে মানে আমি কলেজ যাম আৰু আহিছিলোঁ ইয়াতে কিন্তু পোষ্ট অফিচ বৰ্তমান খোলাই নাই কিন্তু টাইম 9টাৰ পৰা থাকে আমাৰ ৰঙীয়া পোষ্ট অফিচত ইয়াতে বৰ্তমান খোলাই নাই তো অলপ দেৰিকৈ মানে প্ৰগ্ৰাম চগ্ৰাম চাই তাৰে মাজতে একবাৰ আহি কেনে সেইটো মানে দি যাব লাগিব আৰু বহুত ইম্পৰ্টেণ্ট কাগজ নাই এইটো মানে মেডিলে আৰু কথাটো বেয়া হ'ব তো এতিয়া কলেজলৈকে যাই চাব আৰু আহি পাই গ'লো কলেজত আৰু কলেজত আহি মানে ইয়াতে অন্য ভাল আছিল অন্য ভাই ওৱান প্লাছটো কেইটা কি ব্যৱহাৰ কৰিবি পইচা কালেক্ট কৰি আছে পইচা কেইটকা উঠছে পইচা কিমান উঠছে আৰু এইফালে এনচাৰ এফালে বহি থাকে আমাৰ ষ্টেজ ষ্টেজ বনাই আছে আৰু এইফালে তো এতিয়া ক্লাছলৈকে যাই লওঁ একবাৰ ক্লাছত যাই কেনে কোনে কি কৰি আছে চাওঁ তারপরে সবাই মানে পুরা ফুড এনজয় করে আর সব মানে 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 এটা আমার ক্লাস আর এতে মানে রিলস বনবাতে মোবাইল মোবাইল তাতে মানে রিলস বনবাতে আর মানে রিল ট্রাইপড হয়ে যায় ইয়েছে আরে আরে রিল বনো রিল বনো ও ভাই রিলস আমার এগুলো রিলস হোম ইয়াতে ষ্টেজ বনাইছে ইয়াতে বেলুন আৰু এইফালে মানে চাউণ্ডবক্স চাউণ্ডবক্স ৰেডি কৰি আছে এইফালে চাউণ্ডবক্স চাউণ্ডবক্স আনিছে আৰু ইয়াতে ষ্টেজটো আপোনাৰ অলপ দেৰিকৈ আপোনাৰ অলপ দেৰিকৈ প্ৰগ্ৰাম দেখাবলৈ চেষ্টা কৰিম এটা বেলুন লৈ যাওঁ আৰু বেলুনটো অলপ দেৰিকৈ মানে দেখাবলৈ চেষ্টা কৰিম এতিয়া মানে চব বস্তু হ'ল আৰু এতিয়া কি হ'ব আছে ভালে ভালে আছে
Mr. President, I am a program. Program started.
And secondly, I want to thank all the students for giving us such a beautiful warm welcome, such a beautiful day, such a beautiful gift of the day. Thank you so much. And of course, one more thing I want to tell you all. Students, we are going to talk about this. Do you want to talk about this? কলেজৰ পৰা আহি গ'লো বহুত ভাল লাগিছে তো মানে বিশেষ একো প্ৰব্লেম নাই আৰু টিচাৰ্ছবিলাকে কিবা কাৰণে কৈ আছে আমাক জ্ঞান দি আছে আমি ষ্টুডেণ্টছবিলাকক কিবা কাৰণে ক'লে তো তাৰ পৰা মই দৌৰি দৌৰি আহি কেনে পষ্ট অফিচত সোমালোঁ পষ্ট অফিচৰ পৰাই ডাইৰেক্ট মানে সেইখন দি দিলোঁ ছাৰৰ কাগজখন চ' এতিয়া মই যাই আছোঁ মানে ঘৰত বাছত এফালে বহি গৈছোঁ বহুত ভাল লাগিছে গাইজ বাপৰে বাপ তো আৰু এইটো ভিডিঅ' বেছি দীঘল নকৰে ইয়াতে শেষ কৰোঁ যদি ভিডিঅ' চাই ভাল লাগে লাইক কৰিব যদি নতুন গাইজ চেনেল ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নেক্সট ভিডিঅ'ত টিল দেন বিলিভ ইন ইয়ৰ চেল্ফ লিভ ইয়ৰ লাইফ লিভ ইয়ৰ ড্ৰিম লগ পাম এটা অন্য লগত বাই বাই শিক্ষক দিবস কিয় পাতিব শিক্ষক দিবস আজিৰ দিনটো